মানুষ উঠলে জানো উঠলে মানুহ গেল আহিব সবরে দমাইছে রকা দমাইছে প্রভু চৰণে কমল হে তিনি জনাব বোলে পূৰ্বতে গুৰুজনাই বান্ধি থৈ গৈছে দুই ন তিনি বিহু তাৰে আজি বোলে আমি গৰুবুৰি উপলক্ষ সকলো ৰাইজ একত্ৰিত আমাৰ অসমীয়াৰ নীতি পালন কৰিছোঁ প্ৰভু ভগৱন্তই সকলো জীৱ জন্তু মনুষ্যকে আদি কৰি নতুন বছৰ দিব ভালে প্ৰাৰ্থনা কৃষ্ণ দিলে দিলে ভাজি খাবলৈ থ আকৌ